আন এটি মহেন্দ্রক্ষণ। এঘাৰ বাজি চল্লিশ মিনিট চন্দ্ৰযান তিনিৰ সফল অভিযানৰ পাছত ইছৰোৰ সূৰ্য অভিমুখী প্ৰথমটো অভিযান। আৰু সূৰ্যমুখী এই অভিযানক লৈ এতিয়া দেশবাসীৰ মাজত ব্যাপক জল্পনা কল্পনা। চন্দ্ৰপৃষ্ঠৰ সেই অজনা কথাবোৰ, চন্দ্ৰপৃষ্ঠৰ সেই ৰহস্যবোৰ ভেদ কৰিবৰ বাবে চন্দ্ৰপৃষ্ঠত সফল অভিযান চলি আছে। চন্দ্ৰপৃষ্ঠত ৰোভাৰ প্ৰজ্ঞানে বিভিন্ন তথ্য সংগ্ৰহ কৰি আছে আৰু তাৰ মাজতে ইছৰোৱে গ্ৰহণ কৰিছে আন এটা বৃহৎ পদক্ষেপ, আদিত্য এল ৱান। পৃথিৱী আৰু সূৰ্যৰ মাধ্যাকৰ্ষণ শক্তি নথকা সেই বিশেষ পইণ্ট যাক এল ওৱান পইণ্ট বুলি কোৱা হৈছে, লাগ্ৰাঞ্জ পইণ্ট বুলি কোৱা হৈছে, সেই লাগ্ৰাঞ্জ পইণ্টত গৈ ৰ'ব আদিত্য এল ওৱান। আজিৰ পৰা সুদীৰ্ঘ চাৰি মাহৰ অন্তত অৰ্থাৎ 120 দিনৰ অন্তত লাগ্ৰাঞ্জ পইণ্টত উপনীত হ'ব আদিত্য এল ওৱান। 380 কোটি টকা ব্যয় সাপেক্ষে এই বিশেষ ছেটেলাইট প্ৰস্তুত কৰা হৈছে সূৰ্য অভিমুখে, য'ত সূৰ্যৰ বিভিন্ন দিশ অধ্যয়ন কৰিব আদিত্য এল ওৱানে। কেনেদৰে অধ্যয়ন কৰিব, কি থাকিব, সেইখিনি কথা ইতিমধ্যে আমি প্ৰিয় দৰ্শক আপোনালোকক জনাই আহিছোঁ। সাতটাকৈ পেলোড থাকিব এই বিশেষ ছেটেলাইটটোত, এই যানখনত। এই সাতটাকৈ পেলোডৰ সহায়ত বিভিন্ন দিশ অধ্যয়ন কৰা হ'ব। স্পেচ ৱেডাৰৰ পৰা আৰম্ভ কৰি বিভিন্ন তথ্য উদ্ঘাটন কৰিব, সূৰ্যৰ বিকিৰণৰ পৰা, সূৰ্যৰ ৰশ্মিৰ পৰা সকলো দিশ তন্ন তন্নকৈ নিৰীক্ষণ কৰিব আদিত্য এল ওৱান, য'ত আমি জনাইছোঁ যে সাতটাকৈ পেলোড সংযুক্ত হৈ আছে। প্ৰতিদিনেই এই পেলোডসমূহে 1440খনকৈ ফটো প্ৰেৰণ কৰিব ইছৰোলৈ। হেল্ল' কক্ষপথত থাকিব আদিত্য এল ওৱান। এই হেল্ল' কক্ষপথৰ পৰাই সূৰ্যক অধ্যয়ন কৰিব আদিত্য এল ওৱানে। পৃথিৱীৰ পৰা 15 লাখ কিলোমিটাৰ দূৰত্বত অৱস্থিত এই এল ওৱান পইণ্ট, য'ত অনিৰ্দিষ্ট কাললৈ এই অভিযান চলাব আদিত্য এল ওৱানে, প্ৰায় 5 বছৰ কাল ধৰি সূৰ্যত অধ্যয়ন কৰিব, য'ত আমি ইতিমধ্যে উল্লেখ কৰিছোঁ প্ৰতিদিনেই 1440খনকৈ ফটো প্ৰেৰণ কৰিব ইছৰোলৈ আদিত্য এল ওৱানে। গতিকে এটা বৃহৎ অভিযান, এটা অভিলাষী অভিযান, আৰু এই অভিযানৰ জৰিয়তে কেনেদৰে তথ্য সংগ্ৰহ কৰিব সেয়া কিছু এই মুহূৰ্তত আপোনালোকক মই জনাবলৈ চেষ্টা কৰিম। কাৰণ 11:40 যিহেতু শ্ৰীহৰিকোটাৰ সতীশ ধাৱন মহাকাশ গৱেষণা কেন্দ্ৰৰ পৰা উৎক্ষেপণ কৰা হৈছে এই ছেটেলাইট আদিত্য এল ওৱান, গতিকে 4 মাহৰ অন্তত উপস্থিত হ'ব আদিত্য এল ওৱান, অৰ্থাৎ এল ওৱান পইণ্টত, লেগ্ৰেঞ্জ পইণ্টত উপনীত হ'ব আৰু সেই স্থানৰ পৰাই অনিৰ্দিষ্ট কাললৈ, অৰ্থাৎ প্ৰায় 5 বছৰ কাল ধৰি সূৰ্যক অধ্যয়ন কৰিব, বিভিন্ন তথ্য সংগ্ৰহ কৰিব। এল ওৱান উপগ্ৰহে সূৰ্যক প্ৰদক্ষিণ কৰিব। উল্লেখযোগ্য যে চন্দ্ৰযান তিনিৰ যি দুৰ্দান্ত সাফল্য, যি মহা সাফল্য লাভ কৰিছে চন্দ্ৰপৃষ্ঠত দক্ষিণ মেৰুত ছফ্ট লেণ্ডিং কৰাৰ পিছত, আৰু তাৰ পিছতেই যোৱা 28 আগষ্টত ইছৰোৱে ঘোষণা কৰিছিল সেই মহেন্দ্ৰক্ষণৰ কথা 11:40, 2 ছেপ্টেম্বৰ, আৰু সেই অনুসৰিয়েই শ্ৰীহৰিকোটাৰ সতীশ ধাৱন মহাকাশ গৱেষণা কেন্দ্ৰৰ পৰা সূৰ্য অভিমুখে প্ৰেৰণ কৰা হয় এই বিশেষ আদিত্য এল ওৱান। কেনেদৰে উপনীত হ'ব আদিত্য এল ওৱানত সেয়া আমি আপোনালোকক জনাইছোঁ। কেনেদৰে অধ্যয়ন কৰিব সেয়াও কিছু এই মুহূৰ্তত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম। যি এল ওৱান পইণ্ট, এই এল ওৱান পইণ্টত পৃথিৱী আৰু সূৰ্যৰ মাধ্যাকৰ্ষণ আৰু বিকৰ্ষণ সমানে ক্ৰিয়াশীল হয়, আৰু সেইবাবেই লাগ্ৰাঞ্জ পইণ্টত উপনীত হ'লে আদিত্য এল ওৱান সেই স্থানৰ স্থিৰ হৈ থাকিব, সম্পূৰ্ণৰূপে বেলেঞ্চড হৈ থাকিব, এটা বেলেঞ্চড পজিচনত থাকিব আদিত্য এল ওৱান, যিহেতু পৃথিৱী আৰু সূৰ্যৰ মাধ্যাকৰ্ষণ শক্তি তাত নাই, সেইবাবে এটা স্থিৰ গতিত তাত ৰৈ থাকিব আদিত্য এল ওৱান, আৰু তেনে স্থানৰ পৰাই সূৰ্যক অধ্যয়ন কৰিব আদিত্য এল ওৱানে। আৰু এই লাগ্ৰাঞ্জ পইণ্ট একৰ দূৰত্ব পৃথিৱীৰ পৰা 15 লাখ কিলোমিটাৰ, সেয়া আমি জনাইছোঁ। আনহাতে পৃথিৱীৰ পৰা সূৰ্যৰ দূৰত্ব হৈছে 15 কোটি কিলোমিটাৰ। পৃথিৱীৰ বাৰ্ষিক গতিৰ ফলত সেই দূৰত্বৰ অৱশ্যে তাৰতম্য ঘটি থাকে। আৰু ভাৰতে আদিত্য ওৱানক যি স্থানলৈ লৈ যাব সেই স্থান হৈছে সেই দূৰত্ব পৃথিৱী আৰু সূৰ্যৰ মূল দূৰত্বৰ 1%, পৃথিৱী আৰু সূৰ্যৰ দূৰত্বৰ মূল 1%, অৰ্থাৎ আদিত্য এল ওৱান পৃথিৱীৰ পৰা সূৰ্যৰ দিশে মাথো 1% দূৰলৈকেহে আগবাঢ়ি যাব।
লাগ্ৰাঞ্জ এক অৰ্থাৎ লাগ্ৰাঞ্জ ওৱান পইণ্টত উপনীত হলে আদিত্য এল ওৱান নামৰ উপগ্ৰহটোৱে সেই দূৰত্বৰ পৰা সূৰ্যক প্ৰদক্ষিণ কৰি থাকিব আৰু এয়া হ'ব ভাৰতৰ প্ৰথমটো সূৰ্য অভিযান। আদিত্য এল ওৱান উপগ্ৰহে লাগ্ৰাঞ্জ অঞ্চলৰ পৰা সূৰ্যক নিৰীক্ষণ কৰিব আৰু মহাকাশৰ পৰিৱেশ, বতৰ, তাৰ ওপৰত সূৰ্যৰ কেনে প্ৰভাৱ থাকে সেয়া উদঘাটনৰ চেষ্টা কৰিব। লগতে সূৰ্যৰ গতিশীলতা আৰু সেই অংশৰ উত্তাপ পৰিমাপ কৰিব আদিত্য এল ওৱানে। আদিত্য এল ওৱানত মুঠতে সাতটা পেলোড বা যন্ত্ৰ আছে। ইয়াৰে চাৰিটা পেলোডে সূৰ্যক পৰ্যবেক্ষণ কৰিব, আন তিনিটা পেলোডে বিভিন্ন কণা আৰু ক্ষেত্ৰ বিশ্লেষণ কৰিব। সামগ্ৰিকভাৱে এই সাতটা পেলোডে ফটোস্ফেয়াৰৰ পৰা ক্ৰমস্ফেয়াৰ, সূৰ্যৰ একেবাৰে বাহিৰৰ দিশৰ স্তৰ কৰোণাও পৰ্যবেক্ষণ কৰিব। সূৰ্যৰ উত্তাপ, সৌৰ পদাৰ্থৰ নিঃসৰণ, সৌৰ ধুমুহাৰ দৰে সূৰ্য সম্পৰ্কিত বিভিন্ন বিষয় আদিত্য এল ওৱানৰ জৰিয়তে ইছৰোৰ বিজ্ঞানীয়ে জানিব পাৰিব। আদিত্য এল ওৱানৰ পেলোডত বিদ্যুৎ চৌম্বকীয় কণা আৰু চৌম্বকীয় ক্ষেত্ৰ ডিটেক্টৰ ব্যৱহাৰ কৰা হৈছে। উল্লেখযোগ্য যে চন্দ্ৰযান তিনিৰ যি সফল অভিযান আছিল বা সফল ছফ্ট লেণ্ডিং আছিল, তাৰ পূৰ্বে আমি দেখিবলৈ পাইছিলোঁ ইছৰোৰ মুৰব্বী এছ সোমনাথে তিৰুপতি মন্দিৰত গৈ পূজা অৰ্চনা আগবঢ়াইছিল যাতে সফলভাৱে অৱতৰণ কৰিবলৈ সক্ষম হয় লেণ্ডাৰ বিক্ৰম, আৰু তাৰ পিছতে সফলভাৱে অৱতৰণ কৰিছিল। আৰু ঠিক তেনেদৰে সূৰ্য অভিযান অৰ্থাৎ আদিত্য এল ওৱানৰ উৎক্ষেপণৰ পূৰ্বেও তিৰুৱন্তপুৰমৰ ভদ্ৰকালী মন্দিৰত গৈ পূজা অৰ্চনা আগবঢ়াইছে ইছৰোৰ মুৰব্বী এছ সোমনাথে। আৰু প্ৰিয় দৰ্শক, ভাল লগা খবৰ এয়াই যে সূৰ্য অভিযান আৰু চন্দ্ৰ অভিযানৰ এই খবৰসমূহৰ পৰা আমি অৱগত হৈছোঁ যে আমাৰ অসমৰে কেইবাগৰাকীও সন্তান জড়িত হৈ আছে এই অভিযানৰ সৈতে। চন্দ্ৰ অভিযানৰ সৈতে যেনেদৰে অসমৰ আঠগৰাকীকৈ বিজ্ঞানী জড়িত হৈ আছে, ঠিক তেনেদৰে সূৰ্য অভিযানৰ সৈতেও অসমৰ কেইবাগৰাকীও ছাত্ৰ বা অধ্যাপক অধ্যাপিকা জড়িত হৈ থকাৰ তথ্য শেহতীয়াকৈ পোহৰলৈ আহিছে, যিয়ে স্বাভাৱিকতে আমি অসমীয়া হিচাপে সকলোকে গৌৰৱান্বিত কৰি তুলিছে। বিশেষকৈ চন্দ্ৰ অভিযানৰ ক্ষেত্ৰত যদি চোৱা হয়, স্বয়ন দত্ত, নিধি শৰ্মা, উদ্দীপনা কলিতা, অনুজ নন্দী, কেইবাগৰাকীও অসমীয়া বিজ্ঞানীৰ নাম সন্মুখলৈ আহিছে। ঠিক তেনেদৰে এতিয়া সূৰ্যমুখী যি যাত্ৰা ইছৰোৰ এই সূৰ্যমুখী যাত্ৰাৰ সৈতেও এতিয়া নাম সাঙুৰ খাইছে অসমৰ এগৰাকী অধ্যাপিকা। আৰু এই অধ্যাপিকাগৰাকীৰ এই যাত্ৰাৰ লগত যি জড়িত হৈ পৰিছে তাৰ বাবে এতিয়া অসমবাসী সকলোৱে গৌৰৱান্বিত হৈছে। বিশেষকৈ যোৰহাটৰ কন্যা ঐশন্যা শৰ্মা, এইগৰাকী অধ্যাপিকা বাহনা কলেজৰ পদাৰ্থ বিজ্ঞানৰ অধ্যাপিকা হৈছে ঐশন্যা শৰ্মা। ঐশন্যা শৰ্মাও জড়িত হৈ আছে ইছৰোৰ এই সূৰ্যমুখী যাত্ৰাৰ সৈতে। কেনেভাৱে জড়িত আছে সেয়া এই মুহূৰ্তত মই আপোনালোকক কিছু জনাবলৈ চেষ্টা কৰিম। ভাৰতীয় মহাকাশ গৱেষণা সংস্থাই যিহেতু শনিবাৰে সূৰ্য অভিমুখে প্ৰেৰণ কৰিছে এই সূৰ্য যান বা আদিত্য এল ওৱান, এই আদিত্য এল ওৱানৰ সৈতে যোৰহাটৰ বাহনা মহাবিদ্যালয়ৰ অধ্যাপিকা অশন্যা শৰ্মা জড়িত হৈ আছে। সূৰ্যৰ জটিল প্ৰক্ৰিয়াবিলাক অধ্যয়ন কৰিবৰ বাবে প্ৰেৰণ কৰা এই আদিত্য এল ওৱানৰ কাৰ্যক্ৰমণিকাৰ এটা গুৰুত্বপূৰ্ণ বিষয়ত নেতৃত্ব ল'বৰ বাবে যুটীয়া অনুসন্ধানকাৰী বিজ্ঞানী হিচাপে যোৰহাটৰ বাহনা মহাবিদ্যালয়ৰ পদাৰ্থ বিজ্ঞানৰ অধ্যাপিকা ডক্টৰ অশন্যা শৰ্মাক নিযুক্ত কৰা হৈছে। উল্লেখযোগ্য যে এই আদিত্য এল ওৱানত সংযুক্ত হৈ থকা দূৰবীক্ষণ যন্ত্ৰ, যাক সংক্ষেপতে চুইট বুলি কোৱা হয় অৰ্থাৎ ছোলাৰ আল্ট্ৰাভায়লেট ইমেজিং টেলিস্কোপ, ইয়ে সংগ্ৰহ কৰি পঠিয়াবলগীয়া তথ্যৰ পৰা সূৰ্যৰ আলোকমণ্ডল আৰু বন্দমণ্ডলত স্থিত তৰংগ আৰু ইয়াৰ কম্পনৰ বিষয়ে তেওঁ অধ্যয়ন কৰিব অৰ্থাৎ বাহনা মহাবিদ্যালয়ৰ পদাৰ্থ বিজ্ঞানৰ সহকাৰী অধ্যাপিকা অশন্যা শৰ্মাই এই দিশসমূহ অধ্যয়ন কৰাৰ বাবে ইতিমধ্যে নিযুক্ত হৈছে। উল্লেখযোগ্য যে ডক্টৰ শৰ্মাই 2015 চনৰ পৰাই আদিত্যত সংলগ্ন সাতটা যন্ত্ৰৰ অন্যতম চুইটৰ মুখ্য অনুসন্ধানকাৰী বিজ্ঞানী তথা পুণেত অৱস্থিত জ্যোতি পদাৰ্থ বিজ্ঞানৰ গৱেষণা প্ৰতিষ্ঠান IUCAAৰ জ্যেষ্ঠ বিজ্ঞানী প্ৰফেচাৰ দুৰ্গেশ্বৰ ত্ৰিপাঠীৰ সৈতে বৰ্তমানে কৰ্মৰত হৈ আছে। আৰু তেওঁ হৈছে যোৰহাটৰ ৰজা মৈদাম নিউ কলনীৰ বিচিত্ৰ শৰ্মা আৰু দীপালী শৰ্মাৰ কন্যা তথা যোৰহাটৰ উপকণ্ঠৰ পদুমণি নিবাসী চিলাপথাৰ মহাবিদ্যালয়ৰ অধ্যাপক উৎপল শইকীয়াৰ পত্নী। আৰু ভাৰতৰ এই সূৰ্যমুখী অভিযানৰ ঐতিহাসিক যাত্ৰাত ডক্টৰ অশন্যা শৰ্মাৰ নামটো এতিয়া জড়িত হৈ পৰাত স্বাভাৱিকতে আমি অসমীয়া হিচাপে এটি ভাল লগা খবৰ। সূৰ্য অভিযানে এই খবৰ এতিয়া কঢ়িয়াই আনিছে অসমবাসীৰ বাবে আৰু যাক লৈ আমি অসমীয়াও এই মুহূৰ্তত গৌৰৱান্বিত হৈছোঁ। আৰু সকলোৱেই কামনা কৰিছোঁ যে সূৰ্য অভিযান, চন্দ্ৰ অভিযান তিনিৰ দৰে সূৰ্যৰ এই প্ৰথমটো অভিযান ইছৰোৰ সফল হওক, সেয়াই এই মুহূৰ্তত সকলোৱেই কামনা কৰিছে।